friends, mohan kori apnalokok sobona sobnokor moromor itu channel Siro Jugomiya loi aji mo apnalokor agborai aisu jon mohan boggyanikor jibonor 10ta kotha tehetor naam hoise Galileo Galilei jijon byaktir mittu 350 bosor pisoloike tehetor uporot ben lagiyesil Stephen Hawking aru Albert Einstein namor iman dangor dangor boggyanike tehetok adorho buli mani loisil ei gotei khini kotha bhal kore janibor karone apnaloke video tu hekhol sabo lagibo ar jodi mo sondo kotha bai prothom bar aise তো তলত থকা ৰঙা ৰঙৰ সাবস্ক্রাইবটো ক্লিক কৰিব আৰু বেল আইকনটো অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে প্ৰথমতে চাব পাৰিব তো ঠিক আছে বলক বেছি দেৰি নহয় ভিডিঅ'টো আৰম্ভ কৰো ১৪ ফেব্ৰুৱাৰী 1564 চনত ইটালীৰ এজন বিখ্যাত পেইণ্টাৰ আৰু কবি মেকানাঞ্জলিৰ মৃত্যু হৈছিলে তাৰে ঠিক তিনিদিন আগত অৰ্থাৎ ১৫ ফেব্ৰুৱাৰী ১৫৬৪ চনত এই বিখ্যাত বৈজ্ঞানিক গেলিলিও গেলিলিৰ জন্ম হৈছিল ১৬৪২ চনত গেলিলিও গেলিলিৰ মৃত্যু হৈছিলে আৰু সেইদিনাই বিখ্যাত আমাৰ বিখ্যাত বৈজ্ঞানিক নিউটনৰ জন্ম হৈছিলে এতিয়া এই দুজন ব্যক্তিয়ে কিন্তু এই ফিজিক্সৰ ওপৰতে অধ্যয়ন কৰিছিলে সেইবাবে বহুত লোকে এইটো মানি লয় যে এই গেলিলিওৰ মৃত্যু মানে যিদিনা হৈছিল সেইদিনা নিউটনৰ জন্ম হৈছিল সেইবাবে এই নিউটনৰ জন্মটো গেলিলিওৰ পুনৰ জন্ম বুলি বহুতে মানি লয় গেলিলিও গেলিলি এজন বিখ্যাত এষ্ট্ৰনমাৰ ইঞ্জিনিয়াৰ ফিলছফাৰ মেথামেটিকেলছ আদি সকলো মানে বিষয়তে অধ্যয়ন কৰিছিলে আৰু সকলো বিষয়ৰে জ্ঞান বহুখিনি জ্ঞানৰ অধিকাৰী আছিল গেলিলিওৱে কেতিয়াও বিয়া পতা নাছিলে তেখেতে ফেন্সি চহৰৰ এজন বিখ্যাত সুন্দৰী মেৰিনা গাম্বাৰ লগত বহুত ওচৰত আছিলে আৰু এই মেৰিনাৰ লগতে তেখেতৰ তিনিজনী সন্তান আছিলে তাৰে দুজন ছোৱালী আছিলে আৰু এজন ল'ৰা আছিলে গেলিলিওৰ সময়ত এটা বহুত ডাঙৰ অন্ধবিশ্বাস আছিলে যে তেতিয়া এটা লোকসকলে মানিছিল যে এই চন্দ্ৰটো মানে চন্দ্ৰটোৰ ভূভাগটো বহুত সমান বুলি কিন্তু এই গেলিলিওৱে সেইটো অন্ধবিশ্বাসটো দূৰ কৰিছিলে তেতিয়া তেখেতে যেতিয়া এই টেলিস্কোপ আৱিষ্কাৰ কৰিছিলে সেই টেলিস্কোপৰ সহায়ত তেখেতে সেই চন্দ্ৰত যে ডাঙৰ ডাঙৰ পাহাৰ আছিলে বা ডাঙৰ ডাঙৰ গাঁত আছিলে সেইবোৰ তেখেতে প্ৰমাণ কৰি দিছিলে ১৩ মাৰ্চ ১৬১০ চনত গেলিলিওৱে এখন কিতাপ তেখেতে ৰচনা কৰিছিলে আৰু সেই কিতাপখনৰ নাম আছিলে ষ্টাডি মেছেঞ্জাৰ এইখনে প্ৰথম কিতাপ আছিলে যিখন কিতাপে হিষ্ট্ৰীৰ বৈজ্ঞানিক মানে বৈজ্ঞানিক সংযোগ কৰি পেলাই তৈয়াৰ কৰিছিলে মানে গেলিলিওৱে এই কিতাপখন ৰচনা কৰোঁতে তেখেতৰ যিটো টেলিস্কোপ আছিলে সেই টেলিস্কোপৰ সহায়ত মানে পৃথিৱীৰ বাহিৰত থকা যিবিলাক গ্ৰহবোৰৰ সেইবিলাক ফটো তেখেতে লৈছিলে আৰু সেই কিতাপখন তেখেতে তৈয়াৰ কৰিছিলে আপোনালোকে দেখা এই স্ক্ৰীণত দেখা এই ফটোখন চন্দ্ৰমাৰ তেখেতে টেলিস্কোপে দেখা পোৱাৰ পিছত তেখেতে নিজে অংকন কৰি এই কিতাপখনত প্ৰকাশ কৰিছিলে গেলিলিওৰ মৃত্যুৰ 400 বছৰ পিছলৈকে বা এতিয়ালৈকে এই তেখেতে ব্যৱহাৰ কৰা এই টেলিস্কোপটো বহুত মানে সংৰক্ষণ কৰি ৰখা হৈছে আৰু এই টেলিস্কোপটো দিয়ে তেখেতে বৃহস্পতি গ্ৰহত থকা এই 4টা চন্দ্ৰমাৰ কথা প্ৰথমতে কৈছিলে গেলিলিওৰ এটা থিয়ৰীৰ কাৰণে তেখেতে বহুত শাস্তি পাব লগা হৈছিলে তেখেতক এই থিয়ৰীটো ধৰ্মবিৰোধী হৈ আছিলে আৰু সেইবাবে তেখেতক সেই সময়ৰ যিবিলাক বিচাৰকৰ্তা আছিলে সেইসকলে তেখেতক বহুত মানে শাস্তি দিছিলে আৰু তেখেতক এই দোষৰ কাৰণে তেখেতক জেললৈ যাব লগা হৈছিলে আৰু তাৰপিছত জেলৰ পৰা যেতিয়া ওলাই আহে তেতিয়াও তেখেতক মুকলি আকাশত ঘূৰিব দিয়া নাছিলে তেখেতৰ নিজৰ ঘৰতে মানে জেলত যেনেকৈ ৰাখে সেইদৰে নিজৰ ঘৰতে বন্দী হৈ থাকিব লগা হৈছিলে তেখেতৰ বাকী থকা এই জীৱনৰ সময়খিনি যাতে এই ঘৰতে বন্দী থাকে সেইবাবে সেই সময়ৰ বিচাৰকৰ্তাসকলে তেখেতক আদেশ দিছিলে যেতিয়া গেলিলিওক এই ঘৰত থকাৰ কাৰণে আদেশ দিছিলে তেতিয়া তেখেতে মানে কিতাপ লিখাত আগ্ৰহ প্ৰকাশ কৰিলে আৰু তেখেতে তেতিয়া এখন কিতাপ লিখিছিলে সেই কিতাপখনৰ নাম আছিলে দ্য টু নিউ চায়েন্স নামৰ এখন কিতাপ তেখেতে ৰচনা কৰিছিলে ঘৰত থাকিয়ে তেখেতে 1638 চনত তেখেতৰ মানসিক ভাৰসাম্য হেৰাই পেলাইছিলে আৰু তাৰপিছত এনেকৈ থাকি থাকি 1642 চনত তেখেতৰ মৃত্যু হৈছিলে তো এইখিনি আছিলে আপোনালোকে নজনা কথা কিছুমান আগতে নুশুনা কিছুমান কথা মই আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ এতিয়া আপোনালোকে ভাল পালে নে বেয়া পালে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে তো তাক লাইক কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব তো ঠিক আছে নেক্সট ভিডিঅ' এনেকুৱা এটা ইণ্টাৰেষ্টিং আৰু আমেজিং ভিডিঅ' লৈ আহিম আপোনালোক সকলোৱে মোৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব ঠিক আছে নেক্সট লগ পাম থেংক ইউ